বগগৈ মঙলবাৰে বিয়লি নিজৰ পশুধন বিচাৰিবলৈ গৈ চুবুৰীয়াৰে নগালুকৰে তৰ্কাতৰ্কিত লিপ্ত হৈছিল বাবু গগৈ। হেৰুৱা পশুধন কেইটা নাগালুকে ধৰি নিয়াৰ তথ্য লাভ কৰিছিল বাবু গগৈ। ইয়াৰ পাছতে নাগালেণ্ডৰ ভাণ্ডাৰী আৰক্ষী মাতি আনি ঘৰৰ সমীপৰ পৰা মাৰপিট কৰি বলপূৰ্বক গাড়ীত উঠাই অজ্ঞাত স্থানলৈ লৈ গৈছিল বাবু গগৈক। এই সন্দৰ্ভত সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই স্থানীয় ৰাইজ, চি আৰ পি এফ আৰু মেৰাপানী আৰক্ষীয়ে নগা আৰক্ষীক যুৱকজনক উদ্ধাৰৰ বাবে তীব্ৰ হেঁচা প্ৰয়োগ কৰাত যুৱকজনক মেৰাপানীস্থিত চি আৰ পি এফৰ শিবিৰত গতাই দিয়ে। ঘটনা সন্দৰ্ভত বাবু গগৈক নগা আৰক্ষীয়ে মাৰপিট কৰি দুৰ্ব্যৱহাৰ কৰাৰ লগতে তেওঁলোকে বসবাস কৰি থকা মাটিখিনি নাগালেণ্ডৰ বুলিহে ভাবুকি দিয়ে। ইফালে মেৰাপানী সীমান্তত সংঘটিত এই ঘটনাৰ পাছতেই চেপা উত্তেজনাই বিৰাজ কৰিছে অঞ্চলটোত। আহিছে ঘৰত মোৰ লগত এই মোৰ গৰু কেইটামানহে আছিলে, মাজতে মই গৈ দম দিলোঁ সিহঁতক। দম দি অহাৰ পিছত সিহঁতৰ পুলিচ আহিছে, মোক ডাইৰেক্ট বন্দুক দেখাইছে পুলিচে। বন্দুক দেখাই চৰ মাৰিছে, থাপৰ মাৰিছে, মাৰি মানে ডাইৰেক্ট ধৰি লৈ গৈছে। এইফালে ডাইৰেক্ট আমাৰ মেইন ৰাস্তা আছে, এইফালে অহা নাই, পাহাৰে পাহাৰে লৈ গৈছে, লৈ গৈ থানাত লৈ গৈছে। তাৰপৰা বেকগ্ৰাউণ্ডত গাঁৱৰ ৰাইজ আছিলে, আমাৰ গাঁৱৰ ৰাইজে সহায় কৰিছে বহুতো। চবেই মানে গৈ পিনি কোৱা পক্ষত এই চি আৰ পি কেম্পত থৈ গৈছে। তাৰপিছত আমাৰ থানাৰ সকলোৱে সহায় কৰিছে। কোন পুলিচে ধৰিছিলে? নাগালেণ্ড পুলিচে ধৰিছে। নাগালেণ্ড পুলিচে গৈ ডাইৰেক্ট ঘৰৰ পৰা আনিছে, মানে অসম পুলিচ আছিলে। কি কাৰণে ধৰিবলগীয়া হ'ল? কি কাৰণে ধৰিবলগীয়া হ'ল মানে ইহঁতে, মই তাত ধৰক মোৰ গৰুহে আছে, মই সিহঁতৰ ঘৰত গ'লোঁ, মোৰ গৰু এটা কাটি দিলে। গৰুটো কটা অৱস্থাত মানে মই সেইখিনি কথা ক'বলগীয়া হ'ল। সিহঁতক দম দিছোঁ, মই দম দিলোঁ। মুখ্যমন্ত্ৰী সপোনৰ আদৰ্শ